ফাইনেলি সকলোবিলাক বস্তু ৰেডি কৰি ল'লোঁ, একদম পূৰা বান্ধি ল'লোঁ চাইকেলত, দেখিছে বেগ চেগ পূৰা বন্ধা হৈ গ'ল। এইটো বেগ ইয়াত বান্ধি থৈছোঁ কাৰণ পিঠিত ল'লে পূৰা ঘামি যায়, সেইকাৰণে মানে ইয়াত টিউব দি বান্ধি থৈছোঁ যাতে নপৰে। লগত আছে এইটো পানী বটল আৰু এটা পানী বটল ইয়াত বান্ধি থোৱা আছে। তো যোৱাকালি যে কৈছিলোঁ তিৰপালখন, যোৱাকালি ভিডিঅ'টো যদি চাইছে তেতিয়াহ'লে গম পাব তিৰপালখন কেলৈ লৈছিলোঁ বুলি। তো ইয়াত কম্বল আছে, গাৰু আছে, মানে শোৱাৰ যিখিনি বস্তু আছে তো তাতে আছে সেইখিনি বস্তু। তো একদম ধুনীয়াকৈ ভাত পানী খাই, একদম বঢ়িয়াকৈ ভাত পানী খাই পূৰাৰ ওলাই গ'লোঁ। তো এইখন দেখিছে পতাকাখন লৈ লৈছোঁ আৰু ইয়াত ধুনীয়াকৈ একদম গামোচাখন পানী লৈছোঁ। তো এতিয়া গৈ আছোঁ মন্দিৰলৈ গৈ আছোঁ, আজি হ'ল 9 তাৰিখ। তো আপোনালোকে ভিডিঅ'টো চাগে দেৰিকৈ চাই আছে কাৰণ মই দুদিনৰ ব্লগটো এদিন কৰিয়ে দিছোঁ। তো এতিয়া গৈ আছোঁ মন্দিৰলৈ গৈ আছোঁ, মন্দিৰত অলপ ধূপ চুপ জ্বলাই মেলি আমি ইয়াৰ পৰা আজি যাম বিশ্বনাথ চাৰিআলি যাম। তাৰপিছত বিশ্বনাথ চাৰিআলিত থকা হ'ব কাৰণ দোকান একদম পুরা ধূপ চুপ জ্বলাই ললো, দেখিলা আপনাদের ধূপ চুপ জ্বলা। তো এটা আমি যাবলে স্টার্ট করেছি, তো তো এটা আগবাবলে গোটেখিনি আইছে, দেখিছে একদম বড়িয়া লাগিছে। তো কালি মই হোয়াটসঅ্যাপত দিয়েছিলাম বাৰু স্টেটাস, তো বহুতে আইছে বাৰু। তো এতিয়া ইয়ার পর যাম বিশ্বনাথ চারিআলি। তো জয় অসম, জয় অসম, বড়িয়া। যেতিয়া আহি আছিলো একদম আহি দেওঁ দেই লগৰ দুটামানে লগ পালো, কেনেকুৱা লাগিছে? সেউজীয়া পথাৰত কি জানো মায়া আছে, কি যাদু ভৰি আছে দূৰণি পাছে। একদম চাৰিআলিৰ পৰা পুৰা আহি পালো, সেইটো যেতিয়া আহিছিলো তেতিয়া ভিডিঅ' নবনালো, এতিয়া আহি আহি পালো। এতিয়া ৰুম, এইটো ৰুমতে থকা হ'ব। তেজপুৰৰ পৰা দুজন আহিছে, ধূপদীপ আছে আমাৰ লগত, তাৰপৰা মানস, দেৱালী কোৱালী আছে লগত, তাৰপৰা উজ্জ্বল আছে, ৰাতি ইয়াতে থকা হ'ব। তো নেক্সট কাইলৈ দেখাইছোঁ কাইলৈ কি কি হ'ব। The next day. তো গুড মৰ্ণিং ফ্ৰম বিশ্বনাথ চাৰিআলি। তো যোৱাকালি ইয়াতে থকা হ'ল, তো যোৱাকালি ইয়াতে আছিলে লেছ ফেডেলৰ তৰফৰ পৰা যোৱাকালি বহুতখিনি সহায় কৰিছে, ৰুম চুম সকলোখিনি ফ্ৰীকৈ দিছে। তো বিন্দাছ থাকিলোঁ, এতিয়া সকলোবিলাক উঠিলোঁ, এতিয়া আমি যাম আমাৰ ফাইনেল ডেষ্টিনেশ্যনলৈ। তো ব'লক আৰু। এইটো দেখিছে এতিয়া বিশ্বনাথ চাৰিআলি নগাঁও বৰনামঘৰ হয়। তো এতিয়া আমি নামঘৰৰ ভিতৰত ধুনীয়াকৈ চাকি তাকি জ্বলাম, ধুনীয়াকৈ একদম চব কৰি মেলি বিন্দাছ ওলাই দিম। তো নামঘৰত একদম পুৰা চাকি তাকি জ্বলাই বিন্দাছ এতিয়া ওলাই দিলোঁ, দেখিছে। এতিয়া গৈ আছোঁ দ্বিতীয় অফিচলৈ, তাত কিবা অনুষ্ঠান টাইপ অলপ হ'ব। তো সেইটো কৰি মেলি বিন্দাছ আমি ওলাই দিম। তো সকলোবিলাক ৰেডি কৰি মেলি আনিছোঁ, পিছফালেও আছে বাৰু বেগ। ইয়াতে সকলোখিনি এতিয়া হৈ গৈছে, তো কমপ্লিট সকলোখিনি কৰি আছোঁ। আপুনি দেখিছে ইয়াত সকলোখিনি আছে, আমাৰ লগত আছে নিহাৰ নাম আছে, নিহাৰ নাম পুৰা ফাইনেলি সকলোবিলাক ৰেডি কৰি মেলি বিন্দাছ এতিয়া বাজিলে 11টাই বাজিলে আৰু বেছি টাইম মানে নাই, 5 মিনিট আছে। তো বহুত দেৰি হৈ গ'ল আজি, আজিতো ফাৰ্ষ্ট ডে, তো দেৰি হ'বই। তো কাইলৈ বাৰু নেক্সট সোনকালে ওলোৱা হ'ব, কিন্তু আজি ফাৰ্ষ্ট ডে বুলি অলপ দেৰি হৈছে। আৰু এতিয়া গৈ আছোঁ বিশ্বনাথ চাৰিআলি, জাষ্ট ক্ৰছ কৰি আহিলোঁ। আপোনালোকে দেখিলে সকলোখিনি হৈ গ'ল, আপোনালোকে ইমান মৰম ভাল পোৱা দিছে, আপোনালোকক কি বুলি ধন্যবাদ দিম ভাষাই নাই। তো বহুত ভাল লাগিছে, বহুতে বহুত সহায় কৰিছে। তো আপোনালোকৰ মৰম ভালপোৱা এনেকৈ সদায় দি থাকিব, আগলৈ মৰম ভালপোৱা থাকিব বুলি আশা কৰিছোঁ। তো আমি আমাৰ যিমান কষ্ট হ'লেও, যিমান যি হ'লেও আমি 11খন জিলা চাইকেল লৈ যাত্ৰা কৰিম। তো এই ৰাইডটো বহুত আগৰ পৰাই ভবা আছিলে, আমি যেতিয়া কাজিৰঙা ৰাইড কৰিছিলোঁ, তো কাজিৰঙাৰ অহাৰ পিছৰ পৰাই, 1 মাহৰ পিছৰ পৰাই কৰিম বুলি ভাবিছিলোঁ। কিন্তু তেতিয়া লকডাউন যিহেতু দি দিলে COVID-19ৰ কাৰণে, তেতিয়া হয়তো আমি বহুদিন 5 মাহমান বহি গ'লোঁ লকডাউন দিয়াৰ পিছত। তেতিয়াৰ পৰা আমাৰ মানে প্লেনিংটো কেঞ্চেল হৈ গ'ল। তাৰপিছত যেতিয়া আকৌ লকডাউন লাহে লাহে খুলিবলৈ ধৰিলে, তাৰপিছত আকৌ গোটেইকেইটাই প্লেনিং কৰিলোঁ, গোটেইকেইটাই মানে বহুতে কৰিছিলে, কিছুমানৰ কেঞ্চেল হ'ল, মোৰো আছিলে পাৰ্চনেল প্ৰব্লেম, কিন্তু মই সকলোবিলাক এৰি পেলাই আহিছোঁ আৰু মনতে এটা সাহস লৈ পেলাই যে কৰিব পাৰিম বুলি। কিয় কৰিব নোৱাৰিম, প্ৰব্লেম সদায় থাকিব। আপোনালোকে এটা কথাই মনত ৰাখিব, লাইফত প্ৰব্লেম সদায় থাকিব, এনেকুৱা এটা দিন নাই যে যিটো দিন আপোনাৰ প্ৰব্লেম নহ'ব। গতিকে বহুত দিনৰ পৰা ভাবি আছিলোঁ, কিন্তু ফাইনেলি আজি সেই সপোনটো কমপ্লিট হ'ল বুলি ক'ব পাৰি। ভাল লাগিছে গোটেইকেইটা, ইমান দূৰৰ দূৰৰ ল'ৰা, গোলাঘাটৰ ল'ৰা, তেজপুৰৰ ল'ৰা, বিশ্বনাথ চাৰিআলিৰ ল'ৰা, মইও বিশ্বনাথ চাৰিআলি হয় বাৰু। তো ইমান দূৰৰ দূৰৰ মাজত যেতিয়া আমি 30 দিন 25 দিন গোটেইকেইটা একেলগে থাকিম,
এটা নিজৰ ফেমিলি মেম্বাৰ নিচিনা হৈ গৈছে না গতিকে ইমান দিন গোটেইকেইটা ইমান দূৰ দূৰ একেলগে থাকিম এইবিলাক ভাবিলে সপোন সপোন লাগে কিন্তু যেতিয়া কৰি গৈ থকা হয় তেতিয়া বহুত ভাল লাগে অ'কে গাইজ আৰু এতিয়া আহি আহি পালোহি মোনাবাৰী চাহ বাগিচা পালোহি ইয়াতে অলপ ৰখিম বস্তু চস্তুবিলাক আছে দাদাহঁতে দিছিলে তো সেইবিলাক অলপ খাই ল'ম তো এইখন হ'ল মোনাবাৰী চাহ বাগিচা দেখিছে অসমৰ নহয় ভাৰতৰ নহয় এছিয়া মহাদেশৰ ভিতৰত আটাইতকৈ ডাঙৰ চাহ বাগিচা তেনে ভাবি চাওক অসমৰ নহয় ভাৰতৰো নহয় ভাৰতটো দেশ হয় কিন্তু ভাৰততকৈও ডাঙৰ চাহ বাগিচা হয় এইখন আমাৰ বিশ্বনাথ চাৰিআলিত আছে দেখিছে তৈয়াৰ দেখিছে এইবিলাক বস্তুবিলাক দিছে এয়া বিশ্বনাথ প্ৰেছৰ পৰা দিছে তো বহুত বহুত ধন্যবাদ দিছোঁ মুন্নাদা আৰু বাবাদাক তো আৰু এই দুটা দিছে স্নেহাংকৰ দায়ে দিছে তো সকলোকে বহুত বহুত ধন্যবাদ দিছোঁ ইমানখিনি মৰম দিয়াৰ বাবে ফাইনেলি আহি আহি বৰগাং পালোহি বহুত ৰ'দ দি আছে দেখিছে বেকগ্ৰাউণ্ডে চাই চাগে নিশ্চয় গম পাইছে বহুত ৰ'দাহঁতকো লগ পালোঁ দাদা অঁ কেনেকুৱা লাগিছে বঢ়িয়া তোমালোকে ইমান মানে কষ্ট কৰি আছা বহুত বঢ়িয়া লাগিছে মোকো যোৱাৰ ইচ্ছা আছিলে কিন্তু মই বিছ তাৰিখৰ পৰা এক্সাম কৰাৰ কাৰণে মই মানে যাব নোৱাৰোঁ কৈছোঁ যাম বুলি কৈছোঁ লাগি আছে মোকো মই যাব পাৰিলে আৰু ভাল লাগিলে হয় আৰু আপোনালোকে যদি ছাপোৰ্ট কৰি যাব ছাৰ এই ভিডিঅ'টো বনাইছিলে আপোনালোকক দেখাবলৈ কাৰণে আৰু আপোনালোকে এনেকৈ মানে ছাপোৰ্ট কৰি যাব আৰু ইয়াক বুলি নহয় আমি সিহঁতৰ টিমটো সকলোকে ছাপোৰ্ট কৰি যাব অ'কে গাইজ এতিয়া আহি আহি পালোহি বিহালী চেণ্টাৰটো কিন্তু এতিয়া আছে ইয়াত পোলাও আছে দেখিছে পোলাও আৰু মাংস আজি দুপৰীয়া ভাতটো ইয়াতে খোৱা হ'ব দুচকু দেহ কাজলত এসাগৰ মৰম দুটি ওঠত নাচে তোমাৰ গোলপীয়া যৌৱন অ'কে একদম পূৰা বঢ়িয়াকৈ ভাত চাত খাই দিলোঁ সেই দুটা বজাৰ পৰা ৰখি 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 বিন্দাছ এতিয়া বাজি গ'ল পূৰা চাৰিটা বাজি গ'ল বৰ্তমান আছোঁ বিহালীৰ পৰা অলপ আগত আছোঁ আজি আছে গহপুৰ টাৰ্গেট আছে কিন্তু নাজানো গহপুৰ গৈ পাওঁগৈ নাপাওঁ ইয়াৰ পৰা গহপুৰ আছে মিনিমাম 30 কিলোমিটাৰমান হ'ব 30 কিলোমিটাৰটো টাছ কৰিবই বাৰু তো গৈ আছোঁ আৰু লাহে লাহে ৰ'দো বহুত দিছে ব'লক আৰু অ'কে গাইছ আৰু পূৰা আহি আছোঁ দেখিছে একদম আন্ধাৰ হ'বলৈ ধৰিলে বৰ্তমান বাজিলে 5টা বাজিবলৈ আৰু অঁ 5:30 বাজিবলৈ আৰু 10 মিনিট আছে তো বৰ্তমান পাৰ হৈছে হেলেম পাৰ হৈছে আৰু ইয়াৰ পৰা মিনিমাম 20 কিলোমিটাৰমান আছে গহপুৰ তো আজি যেনেকৈ হ'লে গহপুৰ টাছ কৰিমেই তো চশমা চশমা পিন্ধি আছিলোঁ কাৰণ টুপি চুপি পিন্ধি আছিলোঁ যি ধূলি যি সন্ধিয়াটো গম পায় পোক আৰু পোকৰ লগতে ধূলিটো বহুত বেছি হয় কিছুমানে ভাবিব লেবেল দিছে বুলি তেওঁ লেবেল দিয়া নাই ধূলি আৰু পোকৰ কাৰণে পিন্ধি লৈছোঁ তো বেয়া পাব নালাগে একদম গহপুৰ আহি পালোহি বিন্দাছ গা চা ধুই ল'লোঁ পূৰা ফুৰিয়াকৈ খাই ল'লোঁ তো ইয়াতে আছোঁ এইটো ৰুমতে আছোঁ তো আজি ভিডিঅ'টো এইটোৱে আছিলে চাৰিআলিৰ পৰা ভিডিঅ' লাগে চাব লাগিব চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব তো লগ পাম এটা নতুন ভিডিঅ'ত তো আজিলৈ বাই বাই